গুৱাহাটীত ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষক গৌতম গম্ভীৰ বৰঝাৰ বিমানবন্দৰত উপস্থিত হৈ কামাখ্যা মন্দিৰলৈ যাত্ৰা কৰিলে প্ৰশিক্ষকগৰাকীয়ে শক্তিপীঠ কামাখ্যাত সেৱা আগবঢ়াব গৌতম গম্ভীৰে কামাখ্যা মন্দিৰ দৰ্শনৰ পিছতেই পুনৰ দিল্লীলৈ উভতিব মুখ্য প্ৰশিক্ষকগৰাকী এয়া দেখিবলৈ পাইছে বৰঝাৰ বিমানবন্দৰত ভাৰতীয় ক্ৰিকেট দলৰ মুখ্য প্ৰশিক্ষকগৰাকী আহি উপস্থিত হৈছে আৰু তেখেতে এইদৰে বৰঝাৰ বিমানবন্দৰৰ পৰা ওলাই তেখেত পোনে পোনে ৰাওনা হৈছে কামাখ্যা ধামলৈ কামাখ্যা ধামত তেখেতে পূজা অৰ্চনা আগবঢ়াব বুলি জানিব পৰা গৈছে আৰু পূজা অৰ্চনা আগবঢ়োৱাৰ অন্তত তেওঁ পুনৰ দিল্লীলৈ উৰা মাৰিব বুলি জানিব পৰা গৈছে।